হেল্ল' ফ্ৰেণ্ডছ, ঘৰতে আছোঁ আৰু প্ৰথমবাৰৰ বাবে মই ঘৰৰ পৰা লাইভ কৰিছোঁ। সেইটো এটা ভাল লগা দিশ। এইমাত্ৰ দাদা ওলাই গৈছে, কিবা জৰুৰী বস্তু কিনিবলগীয়া আছে। অংকুৰ বিষয়া, অলপ ঘূৰি দিব নেকি? কি ক'ব মানুহক? উপায় নোহোৱা যাব লগা হৈছে, কাৰণ বজাৰ বজাৰবিলাক সময় মূৰত থৈ দিওঁ আমি সদায়, মানে মই আৰু চবকে মই এটাই অনুৰোধ কৰোঁ, ঘৰৰ ভিতৰত থাকক, ধুনীয়াকৈ টিভি চাওক আৰু এনেকুৱা ফেমিলিৰ লগত ভাল টাইম কেতিয়াও নাপায়, কাৰণ আমি কামত সদায় ওলাই যাওঁ আৰু এইকেইদিন আমি ধুনীয়াকৈ ফেমিলিৰ লগত থাকিম, চবেই বহি পেলাই কথা পাতক, আন্তাক্ষৰি খেলক, এনজয় কৰক আৰু এইটো ভয় খাবলগীয়া একো নাই, ভয় নাখাব, খালি নিজকে অলপ বি ছেফ এণ্ড বি এট হোম। থেংক ইউ, ধুনীয়া কথা কৈছে। আৰু আপোনালোকে গম পাইছে যে বিষয়টো হৈছে, মই আজি লাইভ অহাৰ বিষয়টো হৈছে কৰোণা, নভেল কৰোণা ভাইৰাছ COVID-19। এই ৰোগ আৰু মোৰ কিছুমান অনুভৱ, এই ৰোগৰ বিষয়ে আপোনালোকে যিমান জানে ময়ো সিমানখিনিয়ে জানো, তাতকৈ বেছি ময়ো নাজানো। বিশেষকৈ যিটো মাধ্যমত মই কথা পাতি আছোঁ, সেইটো মাধ্যমৰ প্ৰত্যেককে মই ভাবোঁ নতুনকৈ আকৌ এই ৰোগৰ বিষয়ে কোৱাটোৰ প্ৰয়োজন নাই, কিয়নো আমি ছ'চিয়েল মিডিয়াৰ যোগেদি যিখিনি জানিব পাৰিছোঁ সেই গোটেইখিনি আপোনালোকেও জানিব পাৰিছে, ময়ো জানিব পাৰিছোঁ। কথাটো হ'ল যে আজি সন্ধিয়া 6 বজাৰ পৰা লকডাউন দিয়া হৈছে। লকডাউনৰ অৰ্থ হৈছে যে সমগ্ৰ ৰাজ্য, সমগ্ৰ দেশত তলা বন্ধ, তলা মানে তলা মাৰি নথয় কিন্তু যাতায়াত সকলো বন্ধ, বাহিৰৰ পৰা কোনো লোক আহিব নোৱাৰে। অসমতো তেনেকৈ চব ৰেল বাছ চব বন্ধ কৰা হ'ব, কিন্তু জৰুৰীকালীন সেৱা চব খোলা থাকিব, অৰ্থাৎ মেডিকেল হেল্প, হস্পিটেল, ফাৰ্মাচী, তাৰপিছত গ্ৰচাৰিজ অৰ্থাৎ এই চাউল দাইল পোৱা দোকান, সেইবোৰ খোলা থাকিব, সময় থাকিব, সময় নিৰ্ধাৰিত কৰা থাকিব। আৰু গেছৰ এজেঞ্চি, আমাৰ গেছৰ এজেঞ্চি আছে, সেইকাৰণে দেউতা আজি এতিয়া ঘৰত নাই, সদ্যহতে গেছৰ এজেঞ্চিলৈ গৈছে। তেনেকৈ কিছুমান জৰুৰীকালীন সেৱা খোলা থাকিব। এতিয়া কথাটো হৈছে যে এই ৰোগ, আগতে যে কোৱা হয় সোঁচৰা বেমাৰ, এইটো সাংঘাতিকভাৱে সোঁচৰে দেই, ওচৰলৈ নাযাবি, এই ৰোগীজনৰ ওচৰলৈ নাযাবি, তেনেকৈ আগতে কিছুমান বেমাৰৰ ক্ষেত্ৰত কোৱা হৈছিল, বা চৰ্দি লাগিলেও কয় যে সোঁচৰে পটককৈ, ঠিক তেনেকৈ এই ৰোগটো সাংঘাতিকভাৱে সংক্ৰমণ হয়। আৰু আটাইতকৈ ডাঙৰ কথা হৈছে যে ই এক মানে ভাইৰাছ বুলি ক'লে অদৃশ্য নহয়, আমি দেখা নাপাওঁ, অদৃশ্য শত্ৰু। এই অদৃশ্য শত্ৰুৰ লগত যুঁজাটো কিমান কঠিন কাম সেইটো আপোনালোক সকলোৱে দেখিছে, যে বিশ্বত কেনেকৈ সন্ত্ৰাস, কেনেকৈ আতংক সৃষ্টি কৰিলে এই ৰোগে। আৰু বিশেষকৈ মোৰ ভয় লাগিছে ভাৰতবৰ্ষক লৈ পেলাই, এইকাৰণে কাৰণ ইটলী য'ত সৰ্বাত্মক, চাইনাৰ পিছতে সৰ্বাত্মক ক্ষতি হৈছে, এই ৰোগে গ্ৰাস কৰিছে। ইটলী হৈছে চিকিৎসা বিজ্ঞানৰ ফালৰ পৰা, মেডিকেল ছায়েন্স বা মেডিকেল যি সুবিধা সেইফালৰ পৰা তেওঁলোক হৈছে বিশ্বত দ্বিতীয় স্থানত আৰু আমি হৈছোঁ 112 স্থানত। গতিকে তেনেস্থলত যদি আমাৰ ইয়াত এই ৰোগ ইটলী, চাইনাৰ সমান যদি সংক্ৰমণ হ'বলৈ হয়, তেতিয়াহ'লে সি কি ৰূপ ল'ব আপোনালোক সকলোৱে নিশ্চয় ধৰিব পাৰিছে। গতিকে সাৱধান হওক, সংক্ৰমণ, এই ৰোগটো যাতে সংক্ৰমণ হ'ব নোৱাৰে। এতিয়া আমি কৰণীয়, আমি কৰিব পৰাত এটাই আছে যে এই ৰোগটো সংক্ৰমণ হোৱাৰ পৰা আমি বন্ধ কৰিব লাগিব, মানে সংক্ৰমণ মানে বিয়পাৰ পৰা, ইজনে আনজনৰ পৰা এই ৰোগটো বিয়পাৰ পৰা আমি ৰোধ কৰিব লাগিব, প্ৰতিৰোধ। এতিয়া প্ৰতিৰোধে হৈছে আটাইতকৈ ডাঙৰ এই ৰোগৰ সমাধান। গতিকে আমি সজাগ হ'ব লাগিব, সেইকাৰণে ঘৰৰ ভিতৰত থাকিব দিছে যাতে ওলাই গ'লে এই ৰোগ আমাৰ গালৈ বিয়পি নাহে বা এজনৰ পৰা আনজনলৈ বিয়পি নাযায়। সেইকাৰণে আচলতে চৰকাৰে এই গোটেইখিনি প্ৰচেষ্টা চলাইছে যাতে আমি কোনো বাহিৰলৈ ওলাই নাযাওঁ। মই ইয়াতে কিবাকিবি কৈ আছে আপোনালোকে কমেণ্টছত, মই সেইখিনি এতিয়াই পটককৈ উত্তৰ দিব নোৱাৰিম, মোৰ ক'বলগীয়াখিনি যাক আমি নামাতিলে নাহে মাতিলেহে, মই এতিয়া মোৰ ক'বলগীয়াখিনি কৈ লওঁ। আচলতে ইবি হাই, মই আপোনালোকক এটা ভাল দিশ দেখুৱাওঁ আজি। আচলতে ভাল আৰু বেয়া দুয়োটা বিষয়তে কথা পাতিম, সেইটো ইবু মোৰ ভতিজা,
ইবুক হঠাতে খুব বেশি আনন্দিত দেখা গৈছে, খুব বেশি ফুর্তিত আছে। হাই মিহি, মোক মিহি বলে মাতে ইবুয়ে। ইবু কত যা, তুমি উপর যা, উপর যা, কিয় বাবল বাথ করবা। ইবুর মুখত সাংঘাতিক মই আনন্দ দেখিছোঁ এই কেইদিনমানৰ পৰা, এইকাৰণে হয়তো কাৰণ একেলগে পৰিয়ালৰ সকলোবোৰ সদস্যক ইবুৱে কেতিয়াও একেলগে নেদেখে। এইকেইদিন একেলগে দেখি ইবুৱে ইমান ফূৰ্তি পাইছে। এইটো এটা মই কিন্তু ধন্যবাদ জনাইছোঁ মা প্ৰকৃতিক, মাদাৰ নেচাৰক, যে আমাক অলপ সময় দিছে পৰিয়ালৰ লগত থাকিবলৈ। সদায় আমি কমপ্লেইন কৰি থাকোঁ যে আমি সদায় কমপ্লেইন কৰোঁ যে সময় নাই, চাকৰিৰ ছুটি নাই, চাকৰিৰ কোম্পানী মালিকবিলাকক মনে মনে গালি দিওঁ, বা মোৰ শ্বুটিং থাকে ৰাতিপুৱাই যেতিয়া উঠি যাব লাগে, মই সদায় ভাবোঁ ইচ্ছা ইমান ৰাতিপুৱাই উঠি যাব লাগে। ইবুৱেটো মোক সদায় এইকেইদিন প্ৰথম যেতিয়া দুদিনমান দেখিছে বাই বুলি কয়, সি মানে অকল মোক বায়ে কয়। গতিকে এইটো এটা প্ৰকৃতিক ধন্যবাদ জনাব লাগিব যে আমাক আমাৰ শিপালৈ ঘূৰি আহিবলৈ বা আমাৰ মানুহৰ লগত, পৰিয়ালৰ সদস্যসকলৰ লগত একেলগে থাকিবলৈ যিখিনি সময়। আজি এই ৰোগে কিন্তু বিভিন্ন ৰোগৰ হেৰিও আনিব দেই, মানে সমাধানো আনিব। যেনেকৈ ডিপ্ৰেশ্যন বুলি যে কয়, বা ল'ৰা ছোৱালীবিলাক যে আজিকালি আমি কওঁ অকলশৰীয়া হৈ গৈছে, চব অকলশৰীয়া হৈ গৈছে, কেৱল ছ'চিয়েল মিডিয়াতে ব্যস্ত, মোবাইলত ব্যস্ত বা কিবা, এতিয়া এনেকুৱা হৈছে এইকেইদিনত আমি পৰিয়ালৰ লগত থাকিব পাৰিম। গতিকে এই সময়খিনি আপোনালোকে পৰিয়ালৰ লগত কটাওক, পৰিয়ালৰ সদস্যসকলৰ লগত। কাৰোবাৰ লগত যদি কাজিয়া লাগি আছিল, মাতবোল নাছিল, থাকে তেনেকুৱা, মোৰে ভাইটিৰ লগত দুমাহমান মাতবোল নাছিল, তাৰপিছত বাৰু কৰোনা ভাইৰাছ অহাৰ আগতে মাতবোল হ'ল, কিন্তু এতিয়া এই সন্ধিয়া সময়খিনি বা গোটেই দিনটো যে আমি একেলগে গোটেইখিনি বহি একেলগে ভাত খাওঁ, বহি থাকোঁ, একেলগে কথা পাতিছোঁ, আলোচনা কৰিছোঁ, সেই কথাটো ভাল লাগিছে। আচ্ছা, আমি পুনৰ উভতি আহিছোঁ কোভিড-19লৈ। যিহেতু এইটো আমি এটা চেইন, এটা ইজনে ইজনৰ পৰা আৰু ইমান দ্ৰুতগতিত বিয়পে। আপুনি চাওকচোন, এই এমাহ দুমাহৰ ভিতৰতে ইটলী, চাইনাৰ পৰা ইটলী, ইটলী, আমেৰিকা, এই গোটেই বিশ্বৰ বিভিন্ন দেশতে এই ৰোগ বিয়পি পৰিলে। গতিকে কিমান বেছি ভয়াৱহ সেইটো আমি সকলোৱে বুজিব পাৰিছোঁ। আপোনালোকে যিমানখিনি জানে, মই আগতেও কৈছোঁ আৰম্ভণিতে, আপোনালোকে যিখিনি জানে ময়ো সেইখিনিয়ে জানো। মই খালি আজি লাইভ অহাৰ কাৰণটো হৈছোঁ আপোনালোকক মই পুনৰবাৰ অনুৰোধ জনাইছোঁ যে আপোনালোক ঘৰত থাকক। এই যি লকডাউন দিছে, এই যি ঘৰত থাকিবলৈ অনুৰোধ জনাইছে চৰকাৰে বাৰম্বাৰ, কাৰণ চৰকাৰো অসহায়। মই আকৌ কৈছোঁ যে নেদেখা এক শত্ৰুক আক্ৰমণ কৰিবলৈ বা প্ৰতিৰোধ কৰিবলৈ আচলতে আটাইতকৈ ডাঙৰ সমস্যা। এটা নেদেখা শত্ৰুৰ লগত আমি যুঁজ দিবলৈ লৈছোঁ, আৰু এতিয়া কিন্তু আমি সকলোৱে জাতি, বৰ্ণ, ধৰ্ম নিৰ্বিশেষে আমি সকলোৱে যুঁজ দিব লাগিব, কাৰণ মানৱ জাতিক আমি বচাব লাগিব, মানুহ জাতিটোক আমি বচাব লাগিব, সেইটোৱে হৈছে সৰ্বশ্ৰেষ্ঠ। এতিয়া আমি মানুহ জাতিক বচাব লাগিব, গতিকে আমি সকলোৱে এই কথাটো বুজি উঠিব লাগিব, ঘৰৰ পৰা নোলাব। আজিও 6টা বজালৈকে যিহেতু বজাৰ কৰা যি য'ত আছে কৰি ল'বলৈ দিছে, 6টা বজাৰ পৰা লকডাউন, গতিকে অহাৰ পিছত আপোনালোকে ভালকৈ হাত ভৰি ধুব, চেনিটাইজ কৰিব আৰু সুন্দৰকৈ একেটা দিন ঘৰত থাকক। মই জানো আপোনালোকে মোক হয়তো প্ৰশ্ন কৰিব, প্ৰশ্নৰ উত্তৰ দিবলৈ মই সক্ষম নহয়, বিভিন্ন প্ৰশ্ন হয়তো আপোনালোকে কৰিব পাৰে যে দৈনন্দিন হাজিৰা কৰা লোকসকলৰ কি হ'ব। আজিৰ পৰা কেইদিনমানৰ আগতে মই যিটো লাইভ কৰিছিলোঁ তেতিয়াও কিন্তু মোৰ চিন্তাটো সেইটোৱেই আছিল। সেই লাইভটোতো মই বাৰম্বাৰ কৈছিলোঁ যে মোৰ চিন্তা আচলতে এই দৈনন্দিন হাজিৰা কৰা লোকসকলৰ। আজি খোলা দিওঁতে বিশ্বাস কৰক, মই অকণমান আগতে লাইভ কৰাহেঁতেন আপোনালোকক দেখুৱাব পাৰিলোঁহেঁতেন, ঢাইগৰাকী আহিছিল আজি, কৈছে কালিলৈকে বন্ধ আছিল, আজি খোলা দিছে সেইকাৰণে আহিছোঁ। কিন্তু মই তেখেতক বুজাই পেলাই আকৌ পঠিয়াই দিছোঁ যে আজি আমি এইকেইদিন মালিচ, কোনো কাৰণত সৰু ভতিজাটোক মালিচ ল'ব দিব নোৱাৰোঁ, আপুনি নাহিব, এইকেইটা দিন ঘৰত থাকক, কাৰণ আপোনাৰ কাৰণেও এইটো সাংঘাতিক, কাৰণ আপুনি প্ৰায় 60 বছৰমান বয়সৰ, গতিকে আপুনি ঘৰতে থাকক। এই ৰোগটো সংক্ৰমণ হয় খুব সহজে, আপোনালোকে দেখা নাপাব। আৰু আটাইতকৈ ডাঙৰ কথাটো আচলতে কি জানে, যিহেতু বস্তুটো আমি নিজ চকুৰে দেখা নাই হোৱা, হয়তো সেইকাৰণে বুজি উঠা নাই, কিন্তু যদি আমি দেখালৈ ৰৈ থাকোঁ নহয় তেতিয়া বহুত দেৰি হৈ যাব। আমাৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই নিজেই কৈছে যে সমগ্ৰ অসমত কেৱল 60খন ICU বেড আছে,
আৰু এই ৰোগটোৱে যেতিয়া আক্ৰমণ কৰে কৰোণা ভাইৰাছ নভেল কৰোণা ভাইৰাছে তেতিয়া লাহে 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 লাংজলৈকে যেতিয়া বিয়পি যায় হাওঁফাওঁলৈকে যেতিয়া সোমাই যায় তেতিয়া উশাহ নিশাহ লোৱাৰ খুব অসুবিধা হয় আৰু এই ৰোগত আচলতে সাংঘাতিক বেছি ভয়ৰ বিষয় হৈছে কাৰ কাৰ বাবে কণমানি শিশুসকলৰ বাবে বয়োজ্যেষ্ঠসকলৰ বাবে আৰু যাৰ দীৰ্ঘদিনীয়া ৰোগ আছে ডায়েবেটিছ হাই ব্লাড প্ৰেছাৰ কেঞ্চাৰ কিডনি ফেইলিয়াৰ এইসকলৰ বাবে সাংঘাতিক বেছি ভয়ৰ বিষয় কাৰণ এই ৰোগটোৰ তেওঁলোকৰ এটা ট্ৰিটমেণ্ট চলি থাকে তাৰ লগতে এইটো ট্ৰিটমেণ্টৰ কোনো ট্ৰিটমেণ্ট নাই বিশেষকৈ এই ৰোগৰ কোনো ট্ৰিটমেণ্ট নাই সেইটোৱে আটাইতকৈ ডাঙৰ কথা এই মকছুদুল হক আপুনি এইটো কি কথা লিখিছে কওকচোন এইটো আকৌ কি পাগলামী তুমি বহি থাকিলে তোমাৰ একো নোকচান নহয় কিন্তু গৰীব মানুহে কি খাব চিন্তা কৰিছা নেকি কৰিছোঁ মই তাকেইটো কৈছোঁ আজিৰ পৰা কেইদিনমানৰ আগতে লাইভটো আহোঁতে মই সেইটোৱে চিন্তা কৰিছোঁ মোৰো লোকচান হ'ব লোকচান প্ৰত্যেকৰে হ'ব সমগ্ৰ বিশ্বৰ আৰ্থিকভাৱে আৰ্থিক যিটো অৰ্থনৈতিক সেইটো গ্ৰাস কৰিব কিন্তু অৰ্থনৈতিককৈ জীৱনটো ডাঙৰ আমি জীয়াই থাকিলেহে অৰ্থনীতি চম্ভালিম এতিয়া যিসকলৰ কথা আপুনি কৈছে দৰিদ্ৰসকলৰ দৰিদ্ৰ ৰেখা সীমাৰেখাৰ ভাৰতবৰ্ষত সৰ্বাধিক লোক সেই দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে মই বুজিছোঁ আপুনি মোক প্ৰশ্ন কৰিলে পটককৈ সেই প্ৰশ্নটোৰ উত্তৰ মই দিব নোৱাৰিম কিন্তু মই দেখিছোঁ যে চৰকাৰে বিভিন্ন ধৰণৰ কিছুমান পদক্ষেপ লৈছে তেওঁলোকক সহায় কৰিবলৈ মইতো কালি এই কথাটো বিষয়ে আলোচনা কৰোঁতে মই শুনিছোঁ কোনোবা কেইখনমান স্কুল নে কি কিছুমান জেগা ঠিক কৰিছে য'ত এওঁলোকক ৰাখিব আৰু তাত খোৱাৰ ব্যৱস্থা দিয়া হ'ব আপুনি বুজিবলৈ চেষ্টা কৰক যে এতিয়া জীৱনটো ডাঙৰ সমস্যা হৈ পৰিছে মৃত্যু আৰু জীৱনৰ মাজত আমি যুঁজ দিছোঁ মই বাৰম্বাৰ যিসকলে বুজে ফেচবুকত আছে আপোনালোকে বুজি পায় এতিয়া আমি দেখিছোঁ যেতিয়া দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিসকল আমাৰ চিকিৎসা বিজ্ঞানৰ ডক্টৰ নাৰ্ছ আমাৰ বাকী ডিফেন্সৰ যিসকলে সমগ্ৰ বিশ্বতে সাংঘাতিকভাৱে কষ্ট কৰি আছে নিজৰ জীৱনৰ ভাবুকি লৈ পেলাই এই ৰোগীসকলক বা এই ৰোগক প্ৰতিৰোধ কৰিবলৈ নিৰ্মূল কৰিবলৈ চেষ্টা কৰি আছে তেওঁলোকক আমি হাত চাপৰি বজাই পেলাই আমাক ধন্যবাদ জনাব দিছিলে কিন্তু দেখা গ'ল যে বিভিন্ন জেগাত থাল কাঁহী লৈ পেলাই বজাই বজাই প্ৰচেচন কৰিলে এতিয়া সেইটো কৰিবলৈতো কোৱা নাছিলে এতিয়া সেই কথাবিলাক তেনে সেইখিনি মানুহে হয়তো বুজা নাই এনেকুৱা বহুত গাঁও আছে ভিতৰুৱা অঞ্চল আছে যিসকলে বুজি উঠা নাই কিন্তু আপোনালোকে বুজিছে যিহেতু এইখিনি কথা আপোনালোকৰ অঞ্চলত বুজাবলৈ চেষ্টা কৰক মই আজি লাইভ আহি এই কথাখিনি আপোনালোকৰ লগত আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ যে সাংঘাতিক ভয়ৰ কাৰণ এইটো এটা কাৰণ খুব দ্ৰুতগতিত সংক্ৰমণ হয় দ্ৰুতগতিত সোঁচৰে এই ৰোগটো এজনৰ পৰা আনজনলৈ গতিকে আমি খুব বেছি সাৱধান হ'ব লাগিব এই যে আমাৰ ভিৰ বেছি ন সাংঘাতিকভাৱে জনসংখ্যা সাংঘাতিক বেছি আমাৰ ভাৰতবৰ্ষৰ গতিকে আমি যলৈকে যাওঁ কাৰোবাৰ লগত গাতে গাত খুন্দা লগাটো বা কিবা এটা সেইটো খুব স্বাভাৱিক কথা কিন্তু সেই যে খুন্দাটো লাগোঁতে সেই যে এনেকৈ লাগি গ'ল গাটো বা আমি ক'ৰবালৈ ওলাই গ'লোঁ বজাৰলৈ গ'লোঁ ক'ৰবালৈ গ'লোঁ যে গাতে গা লাগিলে সেই লাগোঁতেই যে এই ৰোগটো হুঁচৰি আহিব বা বিয়পি আহিব আমাৰ গালৈ সেই কথাটো বুজাটো অতিকৈ জৰুৰী হৈ পৰিছে বাকী হাতখন ধুব পৰিষ্কাৰকৈ মইতো ঘৰৰ মানুহক পাগল কৰি দিছোঁ বাহিৰৰ পৰা আহিলে গোটেই গায়ে চায়ে চেনিটাইজাৰ হাত ধুবলৈ দিওঁ আৰু যিবিলাক বস্তু পেকেট দেউতাহঁতে যদি বাহিৰৰ পৰা কিবা বজাৰ কৰি আনিছে সেই পেকেটবিলাকো মই কাপোৰ এখনত চেনিটাইজাৰ লৈ পেলাই সেই বেগবিলাক মচিছোঁ আপোনালোকেও সেইটো কৰিব হাত ভৰি ধুব আৰু শিশু বয়োজ্যেষ্ঠ আৰু দীৰ্ঘদিনীয়া ৰোগ থকা লোকসকলৰ লগত সাংঘাতিকভাৱে সজাগ থাকিব আৰু এটা অনুৰোধ জনাইছোঁ এতিয়া দেখিছোঁ এই ৰোগৰ আতংকত বহু লোক বাহিৰৰ পৰা বহিৰাজ্যৰ পৰা নিজৰ ঘৰলৈ আহিছে অসমলৈ উভতি আহিছে তেওঁলোকক বাৰম্বাৰ চৰকাৰে অনুৰোধ জনাইছে যে 14 দিন অন্তত আপোনালোকে কাৰো সম্পৰ্কত নাহিব ঘৰত সোমাই থাকিব 14 দিন আপোনালোকে নিজকে কোৱাৰেণ্টাইন কৰক কোৱাৰেণ্টাইনৰ অৰ্থ হৈছে যে আমি অকলশৰীয়াকৈ একো বস্তু নোচোৱাকৈ কাকো স্পৰ্শ নকৰাকৈ আমি থাকিব লাগিব যাতে যদি তেওঁৰ দেহত সেই ৰোগটো আহিছে সেই ৰোগটো যাতে বিয়পি নাযায়
বহুতে ইয়াতে লিখা আছে আপুনিও ছেফ থাকিব, মই থাকিম, ছেফ থাকিম, মই ঘৰতে আছোঁ, খালি ভয় খাইছোঁ, সাংঘাতিকভাৱে ভয় খাইছোঁ, ৰাতি শোৱালৈকে, ৰাতিপুৱা উঠাৰ পৰা কেৱল সেইবিলাকে খুচৰি আছোঁ ছ'চিয়েল মিডিয়াত, কি হৈছে, কিমান সংখ্যা বাঢ়িছে। ইতিমধ্যে কালি নিশালৈকে মই জানিব পৰা মতে ভাৰতবৰ্ষত 10 জনৰ মৃত্যু হৈছে, 10 জনৰ, আৰু প্ৰায় 500 জন আক্ৰান্ত হৈছে এই ৰোগত। মোৰ এটাই ভয় যে মই আগতেও কৈছোঁ যে ইটালী হৈছে দ্বিতীয় পৰ্যায়ত চিকিৎসা বিজ্ঞানৰ ক্ষেত্ৰত আৰু ভাৰতবৰ্ষ হৈছে 112 স্থানত। যদি আমাৰ ইয়াতে কেনেবাকৈ বিয়পিবলৈ হয় তেতিয়াহ'লে এইটো সাংঘাতিক ডাঙৰ বিষয় হৈ পৰিব। মই আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ, কাটৰ অনুৰোধ জনাইছোঁ, আপোনালোক সাৱধান হওক, সজাগ হওক। আমাৰ এতিয়া আমাৰ যি সামাজিক দায়িত্ব সেইটো দেখুৱাৰ এইটো সময়, গতিকে সামাজিক দায়িত্ব দায়বদ্ধতাৰ কথা বুজক। আৰু চাওকচোন, মই অকণমান আগতে কৈছিলোঁ যে আমি এই সময় এনেকুৱা সময় আমি কেতিয়াও নেপাওঁ য'ত আমি পৰিয়ালৰ লগত সময় কটাবলৈ, আজি এতিয়া ইমান যান্ত্ৰিকতা, চাকৰি, বিজনেছ, আমি সময়ে নাপাওঁ ঘৰৰ মানুহৰ লগত থাকিবলৈ। গতিকে এইখিনি সময় আমাক প্ৰকৃতিয়ে দিছে, আৰু আগৰ পৰাই মই কওঁ যে প্ৰকৃতিতকৈ শক্তিশালী একো হ'ব নোৱাৰে, আমি সকলো প্ৰকৃতিৰ অংশ। আৰু প্ৰকৃতিয়ে এইটো প্ৰমাণ কৰি দিলে, অকণমান উৎসাহ ল'বলৈ মন গ'ল। ক'ৰবাত আমি হয়তো মানুহে প্ৰকৃতিতকৈ নিজকে শক্তিশালী প্ৰমাণ কৰিবলৈ গৈছিলোঁ। গছ চছ কাটি ঘৰ বনাইছোঁ কিন্তু এবাৰো চিন্তা কৰা নাই যদি 10ডাল কাটিছোঁ ঘৰ বনাবলৈ, সেই 10ডাল যে ৰুব লাগে আকৌ পুনৰ, সৰু পুলি হ'লেও যে ৰুব লাগে, সেই কথাটো আমি হয়তো বুজি উঠা নাছিলোঁ, কিন্তু প্ৰকৃতিয়ে আমাক বুজাই দিলে, এক কোবতে আমাক ঘৰৰ ভিতৰত ভৰাই দিলে, ঘৰৰ ভিতৰত সোমোৱাই নিজে অকণমান স্বস্তিৰ নিশ্বাস ল'বলৈ চেষ্টা কৰিছে। গতিকে আহকচোন আমি প্ৰকৃতিক এইখিনি সময় দিওঁ। আৰু আটাইতকৈ ভাল লগা কথাটো হৈছে যে এই যে 1 সপ্তাহ বা 14 দিনৰ মূৰত যেতিয়া আমি ওলাই যাম, এই 14 দিনত, এই 7 দিনত পলিউশ্যন ৰেট কমি যাব, গোটেই বিশ্বতে পলিউশ্যন ৰেট কমিব। পলিউশ্যন ৰেট কমাৰ লগে লগে আমি, আমাৰ কাৰণেও ভাল নহয়, আমি আকৌ কিমান বিশুদ্ধ বায়ু সেৱন কৰিবলৈ আমি সুযোগ পাম। গতিকে প্ৰকৃতিয়ে যিহেতু অকণমান সময় বিচাৰিছে আমাৰ পৰা, আহক আমি প্ৰকৃতিক সেইখিনি সময় দিওঁ। আৰু জিন নমিতা দাস, চবেই ভয় খাইছে, আমাৰ ইয়াত ইমান ভাল মেডিকেল ফেচিলিটিজ নাই, বহুত মানুহবোৰে এতিয়াও ছিৰিয়াছলি লোৱা নাই, ষ্টে এট হোম। সেইটোকে মই ক'বলৈ চেষ্টা কৰিছোঁ যে আপোনালোকে হয়তো বুজি উঠা নাই, অকণমান আগতে কৈছিলোঁ নিজে নেদেখালৈকে আমি বুজিবলৈ চেষ্টা নকৰোঁ যে সেই সেই যিমান যিমান সন্ত্ৰাসৰ বিষয় আচলতে এই ৰোগটোৱে লৈ আহিছে, সেইখিনি কথা আমি বুজিবলৈ চেষ্টা কৰা নাই। আমি সেইটো বুজি উঠাটো ভাল। অকণমান আগতে মই এজনৰ কমেণ্ট দেখিছিলোঁ যে এতিয়াও ছ'চিয়েল মিডিয়াত বহুতে ধেমালি কৰি আছে। হয়, এতিয়াও ছ'চিয়েল মিডিয়াত বহুতে ধেমালি কৰি আছে, বোকা চটিয়া চুটি কৰি আছে, কিন্তু বোকা চটিয়া চুটিৰ জানো এইটো সময়, এইটো সময় নহয় বোকা চটিয়া চুটিৰ। আমি সকলোৱে এক হৈ, মানুহ জাতি এটা জাতি হৈ পেলাই আমি এই যুদ্ধত যুঁজ দিব লাগিব। আৰু যুঁজ একো নাই, ঘৰত থাকিবলৈ কৈছে, ঘৰত থাকক, আমি এই চেইনটো ব্ৰেক কৰিব লাগিব। এই যে এটা এটা মানে নিচিগা, লানি নিচিগা এটা এটা লাইন হৈ গৈছে, মানে ৰোগৰ এজনৰ পৰা আনজনলৈ, এজনৰ পৰা আনজনলৈ, সেইটো আমি ভাঙিব লাগিব, সেইটো আমি কাটি দিব লাগিব। আজিও মই এটা ভিডিঅ' দিছোঁ, খুব সুন্দৰ ভিডিঅ' এটা, দক্ষিণ ভাৰতত কোনোবাই বনাইছে নেকি চাবচোন, মোৰ ছ'চিয়েল ফেচবুক পেজতে দিছোঁ। গতিকে সেই চেইনডাল আমি ভাঙিব লাগিব, সেই চেইনডাল ভাঙিলে এই ৰোগটো সংক্ৰমণ নহ'ব, আৰু সংক্ৰমণ নহ'লে লাহে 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 এই ৰোগটো কমি আহিব। মোৰ আপোনালোক সকলোলৈ কৰজোৰে পুনৰবাৰ মই আপোনালোকক অনুৰোধ জনাইছোঁ, ঘৰত থাকক, এই যি 1 সপ্তাহ ঘৰত থাকিবলৈ দিছে, ধৈৰ্য ধৰক, অলপ ধৈৰ্য ধৰক আৰু ঘৰত থাকক, বৰ বেছি বেয়া নালাগে, ঘৰত থাকক, ফূৰ্তি কৰক, ধুনীয়া ধুনীয়া ৰেচিপি বনাওক, কিবাকিবি খানা বনাই খাওক, মনৰ কথা পাতক পৰিয়ালৰ লগত, তাকে মই অনুৰোধ জনাইছোঁ। চৰকাৰে আপ্ৰাণ চেষ্টা কৰিছে, আমি চৰকাৰক সহায় কৰিব লাগিব, এইখিনি সময়ত প্ৰত্যেকে প্ৰত্যেকক সহায় কৰিব লাগিব, সেয়াই মোৰ অনুৰোধ। যুঁজিবলৈ বহুত সময় পাম হয়তো বিভিন্ন বিষয়ত, কিন্তু জীয়াই থাকিব লাগিব, যিয়ে নকৰোঁ কিবা এটা কৰিবলৈ আমি জীয়াই থাকিব লাগিব। জীৱন এতিয়া খুব বেছি মূল্যৱান হৈ পৰিছে, আৰু প্ৰকৃতিৰ লগত যাতে আমি ভৱিষ্যতে আমি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব যে প্ৰকৃতিৰ লগত আমি ধেমালি কৰিব নালাগিব। আৰু
দিয়ক মা প্রকৃতি, লেট মাদার নেচার হ্যাভ হার স্পেস, লেট হার ব্রিথ, অ্যান্ড প্লিজ ইউ অলসো টেক ইয়ার স্পেস। উই ইউজ টু কিপ কমপ্লেনিং অ্যাবাউট টাইম, উই ডোন্ট হ্যাভ টাইম, উই আর বিজি অল দ্য টাইম। সো নাও মাদার নেচার হ্যাজ গিভেন ইউ সাম টাইম টু বি উইথ ইয়োর ফ্যামিলি, সো বি উইথ ইয়োর ফ্যামিলি, বি এট হোম, বি সেফ, ওয়াশ ইয়োর হ্যান্ডস, স্যানিটাইজ ইয়োর হ্যান্ডস, অ্যান্ড প্লিজ বি ভেরি ভেরি কেয়ারফুল, উই হ্যাভ টু ব্রেক দিস চেইন। বাকি মই আপনারা সকলো ভালে থাকক। লিখিছে সকলোলৈকে অনুরোধ জনাইছোঁ ঘৰত থাকক, সকলোৱে সেইটোকে অনুরোধ জনাইছে, ময়ো সেইটো অনুরোধ জনাবলৈকে লাইভ আহিলোঁ। আপনার সকলো পুনৰবাৰ কৈছোঁ ঘৰত থাকক, আৰু এই সময়খিনি হয়তো আমি জীৱনত আকৌ এনেকুৱা সময় নাপাম একেলগে সকলো একেলগে ঘৰত থাকিবলৈ। মই যে কৈছোঁ ইবুয়ে মোক ঘৰত নেদেখে, সদায় বায়ে কয় ৰাতিপুৱা উঠিয়ে, কিন্তু আজি সি ফূৰ্তি পাইছে। কালি সন্ধিয়া সি এনেই অভিনয় কৰিছে, অভিনয় কৰি তাৰ আঢ়ৈ বছৰ বয়স এতিয়া, পাতল কম্বল এখন আনি পেলাই মোক কৈছে ইবি বেবি ইবি বেবি, মই তাক মাইনা বনাই পেলাই কোলাত ল'ব লাগে। প্ৰত্যেকৰে কোলাই কোলাই সি তেনেকৈ মাইনা হৈ হৈ গৈছে। এই যে ফূৰ্তিটো অনুভৱ কৰিছে, প্ৰত্যেকে ঘৰত আছে, সকলো সদস্যক সি ঘৰত পাইছে, সেইটো এটা আনন্দৰ কথা। গতিকে লওকচোন এইখিনি সময় ঘৰত থাকক, ওলাই নাযাব, চৰকাৰে যি অনুৰোধ জনাইছে তাক আপোনালোকে পালন কৰক, কাৰণ এইটো বৰ জটিল সময়, আৰু মোৰ বিশ্বাস এই সময়খিনিও পাৰ হৈ যাব। ভয় নকৰিব, ভগৱানৰ ওপৰত বিশ্বাস ৰাখক। আমি সকলো ভাৰতবৰ্ষ বিশেষকৈ সাংঘাতিকভাৱে ধাৰ্মিক এখন দেশ, আমি সেই যে শক্তি, এটা শক্তিক আমি সকলোৱে সাংঘাতিকভাৱে বিশ্বাস কৰোঁ। গতিকে মোৰ বিশ্বাস এই সময়খিনি পাৰ হৈ যাব, আমি সকলোৱে এই সময়খিনি সুন্দৰকৈ পাৰ কৰোঁ। আহক, ভালে থাকক, আকৌ প্ৰয়োজন হ'লে মই লাইভ আহিম। আৰু আপোনালোকে কি কি কৰিছে ভাল লগা কথাকে লিখিবচোন, যদি কিবা পৰামৰ্শ আছে চৰকাৰৰ প্ৰতি আপোনালোকে পোষ্টবিলাকত পৰামৰ্শখিনি লিখিব, বোকা চুটিয়া চুটি এইখিনি সময়ত নকৰিব, কাৰণ সকলোৰে বাবে এইখিনি সময় জটিল, চৰকাৰৰ বাবেও জটিল। যিখিনি তেওঁলোকৰ সম্পদ আছে মানে চিকিৎসা বিজ্ঞানৰ, সেইখিনিৰে চেষ্টা কৰিছে, গতিকে আমি সকলোৱে সহায় কৰোঁ। বিশেষকৈ বাহিৰৰ পৰা যিসকল আহিছে, ষ্টাম্প কৰি দিছে, আপোনালোকে নিজকে 14 দিন একদম কাকো স্পৰ্শ নকৰাকৈ সেইখিনি মানি চলক, এই ভয়াৱহতাটো বুজিবলৈ চেষ্টা কৰক, আৰু আপোনালোকৰ ওচৰে পাঁজৰে মানুহখিনিকো বুজাবলৈ চেষ্টা কৰিব। ভালে থাকক, পুনৰ লগ পাম, লাভ ইউ অল, একেলগে লগ পাম, এই সময়বিলাক পাৰ হৈ যাওক, আমি সকলোৱে একেলগে, আমাৰ উৎসৱ আহি আছে, নাজানো তেতিয়ালৈকে কি হয় পৰিস্থিতি, আচলতে বৰ অনিশ্চয়তা, কেতিয়া এইখিনি সময় পাৰ হৈ যাব, সময় পাৰ হৈ যাব কিন্তু কেতিয়া পাৰ হ'ব, আশাবাদী হওক, আশা কৰিছোঁ সোনকালে পাৰ হ'ব, আৰু সকলোৱে মিলি একেলগে আকৌ নতুনকৈ জীৱন আৰম্ভ কৰিম। ধন্যবাদ, বাই, টেক কেয়াৰ, লাভ ইউ অল।